সূৰ্যৰ পৰা মহতাব্দী গগৈ দুপৰীয়া বাতৰিলৈ স্বাগতম জনাইছোঁ। আজিৰ বিশেষ বাতৰি, কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ 6 নং বিথুং ৰেংথামা সমষ্টিৰ গাঁও উন্নয়ন সমিতিৰ সজাগতা সভা সম্পন্ন। কাৰ্বি আংলং জিলা স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰংহাঙৰ গৃহ সমষ্টি 6 নং বিথুং ৰেংথামা সমষ্টিৰ গাঁও উন্নয়ন সমিতি চমুকৈ ভিলেজ ডেভেলপমেণ্ট কমিটিৰ সজাগতা সভা এখন তৰাডুবি ক্ৰীড়া প্ৰাংগণৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত কৰা হয়। যোৱাকালি অনুষ্ঠিত কৰা সজাগতা সভাখনত সভাপতিত্ব কৰে বৰঘাটৰ বিশিষ্ট সমাজ সেৱক তৰুণ ডেকা ৰজাই। সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকে বিথুং ৰেংথামা সমষ্টিৰ গাঁও উন্নয়ন সমিতিৰ অধ্যক্ষ ৰামচন ৰংপিয়ে। সভাত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে বিডিচিৰ সদস্য সদস্যাক্ৰমে লংকিৰ ৰংহাং, উকিল তিমুং, সুভাষ মাৰাক, লংকিৰী ৰংপি, অৰ্চনা তেৰণপি, মাইকণ টিচুপি, গাঁওসেৱক ক্ৰমে খনসিং বে আৰু মীনাক্ষী শইকীয়া, ৰামেশ্বৰ ইংহি, অজয় চৌহান, গায়ত্ৰী দেৱী আৰু বীৰ চতিনা কাঠাৰপি আদি। সভাত সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে বি কান্তি পি এছৰ সদস্য পবিত্ৰ ডেকাই। সভাত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2024 বৰ্ষৰ ভিতৰত দেশৰ প্ৰতিঘৰ দুখীয়া পৰিয়ালক একোটাকৈ বাসস্থান নিৰ্মাণ কৰি দিয়াৰ যি ঘোষণা কৰিছিল সেই ঘোষণা অনুসৰি কাৰ্বি আংলং জিলা স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰংহাঙৰ গৃহ সমষ্টি 6 নং বিথুং ৰেংথামা সমষ্টিৰ গাঁও উন্নয়ন সমিতিখনৰ জৰিয়তে বিথুং ৰেংথামা সমষ্টিৰ অধীনস্থৰ দুখীয়া পৰিয়ালৰ হিতাধিকাৰীসকলৰ নামত অহা বাসস্থানসমূহৰ কথা যোৱাকালি অনুষ্ঠিত হোৱা সজাগতামূলক সভাৰ জৰিয়তে দুখীয়া পৰিয়ালৰ হিতাধিকাৰীসকলক অৱগত কৰে আৰু সেই হিতাধিকাৰীসকলৰ মাজত বিতৰণ কৰাৰ বাবে যোৱাকালি অনুষ্ঠিত হোৱা সজাগতামূলক সভাৰ জৰিয়তে পদক্ষেপ গ্ৰহণ কৰিছে। আজি সভাৰ উদ্দেশ্য কৈ আমি ছাৰ, আজি অনুষ্ঠিত হোৱা সভাখনৰ উদ্দেশ্য বিষয়ে কওকচোন। আজিৰ সভা মানে উদ্দেশ্যটো এইটোৱে যে আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া মোদীজী ডাঙৰীয়াই যিটো এনাউন্স কৰিছিলে 2024 চনৰ ভিতৰত দুখীয়া ৰাইজৰ বাবে একো একোখনকৈ ঘৰ দিয়া হ'ব বুলি কৈছে। গতিকে আজিৰ যিটো সভা সেইটোৱে উদ্দেশ্য আৰু আমাৰ বিথুং সমষ্টি অৰ্থাৎ কাৰ্বি আংলঙৰ আমাৰ সন্মানীয় মাননীয় ডক্টৰ তুলিৰাম ৰংহাং চি এম ছাৰৰ সমষ্টি হয়। গতিকে আমাৰ বৰ্তমান ফাৰ্ষ্ট ফেজ 3500টামান ঘৰ আহিছে, সেইটোৰ বাবে আমি আজি সজাগতা সভা পাতিছোঁ, সেইটোৱে উদ্দেশ্য।